নমস্কার, মই তৃষ্ণাই পুনৰ আপোনালোকক অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি এটা নতুন প্লান্টৰ সৈতে চিনাকি কৰি দিবলৈ লৈছোঁ। কিছু লোকৰ কাৰণে হয়তো নতুন, কিছু লোকৰ কাৰণে হয়তো পুৰণি হ'ব পাৰে। মোৰ ছাবস্ক্ৰাইবাৰসকলৰ মাজত আজি এই প্লান্টটো আগবঢ়াই দিছোঁ। যদি মোৰ ভিডিঅ'টো ভাল লাগে, লাইক এটি কৰিব বুলি আশা কৰিছোঁ। শ্বেয়াৰ কৰিব আপোনাৰ বন্ধু বান্ধৱীলৈ। আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থোৱা নাই, ছাবস্ক্ৰাইব কৰি থ'ব বুলি আশা কৰিলোঁ। কিয়নো মই সদায় আপোনালোকক নতুন নতুন প্লান্টৰ সৈতে চিনাকি কৰি দি আছোঁ আৰু দি থাকিম বুলি মই আপোনালোকক কথা দিলোঁ। আৰু নতুন ফুল যিমানে আমি সংগ্ৰহ কৰোঁ আৰু সিমানে মনটো নতুন হৈ পৰে আৰু মনলৈ এটা আনন্দৰ ভাৱ বা ফূৰ্তি মনোভাৱ এটা ফুটি উঠে, যেতিয়াহে ফুলজোপা ফুলি উঠে আৰু সুন্দৰ হৈ পৰে। ইয়াৰ নাম হৈছে ষ্ট্ৰবিলেণ্ঠাছ অল্টাৰনাটা প্লান্ট। অতি সুন্দৰ ধুনীয়া প্লান্ট হয়। ৰেড আই ভি, ৰেড ফ্লেম আই ভি আৰু ৱেফলি প্লান্ট বুলিও জনাজাত। অতি সহজ ইয়াৰ প্ৰপাৰেগেশ্যন, অতি সহজতে কৰিব পাৰিব। বেছি লতা নহয়, আপুনি ইমান যিমান এই দেখিছে আপোনালোকক মই দেখুৱাইছোঁ যেনেকৈ থাকে এনেদৰে থাকে। ই তললৈ বেছি দীঘলকৈ ওলমি নাহে, আৰু যদি ওলমি আহে আপুনি কাটাতে কাটি দিব লাগে আৰু গোটেই গছজোপা ভুচি হৈ পৰে। আৰু ইয়াৰ পাতৰ বৰণটো অনবৰতে সলনি হৈ থকা দেখা গৈছে। যদি ৰ'দত ৰাখে বেছি ৰংটো ৰঙা হৈ পৰে বা ব্ৰাউন মানে পাৰ্পল কালাৰ হৈ পৰে। যদি ছাঁত ৰাখে অলপ সেউজীয়া হৈ পৰে। ৰ'দ বৰষুণ সকলো ল'ব পাৰে, ৰ'দতো ৰাখিব পাৰে। আপোনাৰ হেংগিং প্লান্টে ৰখা স্থানটো যি স্থানত আছে তাতেই ৰাখক, কোনো কথা নাই। আৰু এই পাতৰ সৌন্দৰ্য আপুনি উপভোগ কৰি থাকক। এটা নতুন প্লান্টৰ সৈতে আপোনাৰ বাগিচা সুন্দৰ কৰক, বিৰাট ধুনীয়া লাগে প্লান্টটো। সেইটো কাৰণে মই ক'লোঁ, আপুনি যদি এতিয়ালৈকে সংগ্ৰহ কৰা নাই নিশ্চয় সংগ্ৰহ কৰক আৰু মোৰ ওচৰতো এভেইলেবল পাব যদি কাৰোবাক লাগে। আজি দেখুৱাবলৈ লৈছোঁ এয়া কেনেদৰে মই প্ৰপাৰগেশ্যন কৰিছোঁ। অতি সহজ, ইয়াৰ গাঁঠি এটা পুতি দিব লাগে আৰু অতি সোনকালে 10 দিনৰ ভিতৰতে শিপা ওলাই যায়। 10-10 দিনতে আপুনি শিপা উলিয়াব পাৰিব। ইয়াক পটিং চইলটো চইল মিক্সাৰ মই কি লৈছোঁ আপোনালোকক কৈ দিছোঁ, ককোপিট, চেন চইল, কাউডাং বা ভাৰ্মি কম্পোষ্ট ল'ব পাৰে। মই আকৌ এবাৰ ৰিপট নকৰোঁ বুলি এনেদৰে সৰু গ্ৰ' পটতে লগাই দিছোঁ। আকৌ এবাৰ ৰিপট নকৰিলেও হৈ যাব, ইয়াতে অতি সুন্দৰ হৈ যাব আৰু বিক্ৰীৰ বাবে সাজু হৈ পৰিব। আৰু এনেধৰণৰ পটতে মই বিক্ৰী কৰি থাকোঁ, আপোনালোকেও এনেদৰে ৰুব পাৰে। আৰু যদি ঘৰত সজাবৰ কাৰণে ৰুৱে তেতিয়াহ'লে অলপ ডাঙৰ পটত দিব আৰু হেংগিং প্লাণ্টাৰত দিয়ক, হুক পটত দিয়ক। আৰু ধুনীয়া এটা প্লাণ্ট আপোনাৰ বাগিচাত এড কৰি লওক। ইয়াতে মই সকলোখিনি দি দিছোঁ একেবাৰতে, কাৰণ মই বিক্ৰীৰ বাবে সাজু কৰোঁ। আকৌ এবাৰ যাতে ৰিপট নকৰোঁ তাৰ বাবে মই এই চইল মিক্সাৰটো বনাইছোঁ। ইয়াত যদি মই কেৱল বালি দি বা ককোপিট দি ৰুই থওঁ তেতিয়াহ'লে প্লাণ্টজোপা গ্ৰোথটো সুন্দৰ হৈ নাহিব। সেইটো কাৰণে মই এনেদৰে ৰুই দিছোঁ, আপোনালোকেও ৰুব পাৰে। আৰু এতিয়া ইয়াক সম্পূৰ্ণ ছাঁ স্থানত ৰাখিব লাগিব। যেতিয়ালৈকে ইয়াৰ শিপা ওলাই সম্পূৰ্ণ হৈ নুঠে, ৰ'দত যদি ৰাখি দিওঁ তেতিয়াহ'লে মৰি যোৱাৰ সম্ভাৱনা থাকিব পাৰে। যদি বৰষুণত ৰাখে নমৰে, যদি বৰষুণত ৰাখে আৰু ছাঁ স্থানত ৰাখিব লাগিব। ইমানেই আছিল আজি মোৰ এই ৰেড ফ্লেম আই ভিটোৰ সৈতে আপোনালোকক পৰিচয় কৰাই দিলোঁ। মই সদায় আপোনালোকক এটা এটা নতুন প্লাণ্টৰ সৈতে চিনাকি কৰি দিবলৈ চেষ্টা কৰিম আৰু সকলোখিনি ইয়াৰ যত্নৰ বিষয়ে জনোৱা হ'ব। আজিলৈ আহোঁ, পুনৰ লগ পোৱা আশাৰে ধন্যবাদ।